Morning guys, আজি চোৱা আমাৰ লেকচাৰ নাম্বাৰ 2 ইনভাৰ্স ট্ৰিগনোমেট্ৰিক ফাংচন যোনে যোনে ফাৰ্ষ্ট লেকচাৰটো মোৰ চাই লৈছা সিহঁতে সেকেন্ড লেকচাৰটো চালেহে বুজি পাবা যদি ফাৰ্ষ্ট লেকচাৰটো চোৱা নাই তেতিয়া তোমালোকৰ প্ৰব্লেম হ'ব সো কাইণ্ডলি ৰিকুৱেষ্ট ফাৰ্ষ্ট যেটো লেকচাৰ মই দিছোঁ ফাৰ্ষ্ট লেকচাৰটো যাতে সবে ডিপলি চাই লোৱা আৰু ফাৰ্ষ্ট লেকচাৰটো চাই 2.1 এক্সাৰসাইজটো কৰিবলৈ ট্ৰাই কৰিবা আজি আমি কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা শিকিম ফৰ্মুলা চোৱাৰ পিছত আমি 2.2 এক্সাৰসাইজ লাহে ষ্টাৰ্ট কৰিম এতিয়া চোৱা মই ইয়াত কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা মই লিখি লৈছোঁ নাম্বাৰ 1 ফৰ্মুলা দিছে tan ইনভাৰ্স x প্লাস tan ইনভাৰ্স y হয়নে ইকুয়াল টু কি দিয়া হৈছে tan ইনভাৰ্স যেতিয়া ইয়াত প্লাস থাকিব তেতিয়া ওপৰত প্লাস তলত মাইনাস ফৰ্মুলাখিনি অলপ টেকনিক্যালি লিখিবা tan ইনভাৰ্স x প্লাস y বাই 1 মাইনাস x হয় এতিয়া এই ফৰ্মুলাটো যতে মতে ইউজ কৰিব নোৱাৰা তাৰ কাৰণে কিছুমান কন্ডিশন দিছে কন্ডিশনটো হ'ল x আৰু y যেটো ভ্যালু আমাক দিয়া থাকিব এটো যদি ইনটু কৰিলে একতকে সৰু হয় তেতিয়া এটো ফৰ্মুলা ইউজ হ'ব ঠিক আছে তেনেকৈ ইয়াত আৰু কিছুমান ফৰ্মুলা মই লিখি দিছোঁ তাতে লগে লগে কন্ডিশন দিয়া হৈছে তোমালোকে কন্ডিশনটো ভালকে চালে গম পাই যাব ফৰ্মুলাটো আৰু এই ফৰ্মুলাখিনি ইয়াত মই যিখিনি দৰকাৰ ফৰ্মুলা লিখি দিয়া হৈছে গোটেইখিনি ফৰ্মুলা তাতে চাই লোৱা আৰু ইয়াত মানে কন্ডিশন এপ্লাই কৰি দিয়া হৈছে আৰু যদি তোমালোকে কোনোবা বিচাৰা যে ফৰ্মুলা কেটা প্ৰুফ লাগে তেতিয়া মই প্ৰুফো কৰি দিম এনে জেনাৰেলি ফৰ্মুলা প্ৰুফ কেটা নাহে এক্সামত তথাপি যদি তোমালোকে বিচাৰা তেতিয়া মই কৰি দিম ঠিক আছে ফৰ্মুলাখিনি তোমালোকে চাই লোৱা আৰু এনসিআৰটি বুকতো ফৰ্মুলাখিনি বহুত ধুনীয়াছে দিয়া আছে হল তেতিয়া ফৰ্মুলাখিনি আমাৰ ইয়াত থকাৰ পিছত এতিয়া আমি লাহে লাহে 2.2 এক্সাৰসাইজ ষ্টাৰ্ট কৰিম ফৰ্মুলাখিনি জাস্ট মনত ৰাখিলে হ'ল আৰু এটো এপ্লাই কৰিলে হ'ল আমি এক্সাৰসাইজ 2.2 আমি স্টার্ট করি এক্সারসাইজ 2.2 যেনেবা ফার্স্ট আমার কোশ্চেনটো আছে ইয়াত 3 sin inverse x equal to sin inverse 3x minus 4x cube এটা আমার প্রুফ কৰিব দিছে আমি প্রুফটো কেনে কৰিম সলিউশন নাম্বার 1 আমার কি প্রুফ কৰিব দিছে 3 sin inverse x equal to sin inverse 3x minus 4x cube এটা প্রুফটো কৰাৰ আগত আমি কোনটো ফৰ্মুলা এপ্লাই কৰিম যেটো ফৰ্মুলা আমি অলৰেডি ফাৰ্স্ট ইয়াৰত পোৱা আছে ফৰ্মুলাটো কেনেকৈ আনিম আমি এই সাইন ইনভার্সটো মই যদি এইটো সাইডত লৈ আহো সাইন ইনভার্স মানে কি 1/sin হয় না এটো যদি মই ইফালে লৈ আহো তেতিয়া মোৰ কি হৈ আছে সাইন এটা হৈ আছে ব্র্যাকেটত মই 3 এই সাইন ইনভার্স x টো যদি মই কিবা এটা ভ্যালু ধৰি দিও সাপোজ থিটা সাপোজ মই থিটা লৈ ললো তেতিয়া কাৰ ফৰ্মুলা আহিল sin 3 থিটা তে sin 3 থিটাৰ ফৰ্মুলাটো কি জানো আমি 3 sin থিটা minus 4 sin কিউব থিটা আমি ইয়াত কেনেকৈ প্ৰুফটো ষ্টাৰ্ট কৰিম লেট ধৰা হ'ল sin ইনভার্স x ইকুয়াল টু থিটা এতিয়া এই sin ইনভার্স টি ফালে লৈ আহিলে এটো হৈ যাব মোৰ sin 3 sin থিটা ইকুয়াল টু মই কি ফৰ্মুলা পঢ়াম 3 sin 3 থিটা ইকুয়াল টু হৈ গ'ল 3 sin থিটা minus 4 sin কিউব থিটা ঠিক আছে এতিয়া this implies sin 3 theta whole equal to 3 এতিয়া ইয়াত যে মই sin inverse x equal to theta ধৰি লৈছো ইয়াৰ পৰা x equal to কি হ'ব এই sin inverse টি ফেল আনিলে এটো হৈ যাব sin theta তে 3 sin theta তে আমি কি পাব পাৰিম x minus 4 এটো মোৰ কি যাব x কিউব ঠিক আছে তো this implies এতিয়া এই 3 থিটাটো এটা সাইড ৰাখা এই সাইনটোক মই ইফালে লৈ আহো তেতিয়া মই কি পাই যাম sin ইনভার্স 3x minus 4x cube this implies 3 থিটাটো আমি কি ধৰিছিলো sin ইনভার্স x 3 sin ইনভার্স x equal to sin ইনভার্স 3x minus 4x cube hence proof very simple এনে কইলো টেকনিকটো গম পাইছা আমি কোশ্চেনটো গম পালে চালে গম পাই যাম মোৰ কোনটো ফৰ্মুলা এপ্লাই আছে সেইটো ফৰ্মুলা তুমি জাস্ট ইয়াত এপ্লাই কৰি দিবা কৰি পেলাই ভ্যালুখিনি তাতে পুট আপ কৰি দিলে হ'ল এতিয়া আমাৰ প্ৰুফ হৈ গ'ল ঠিক একেদৰে যেতিয়া আমাৰ নাম্বাৰ 3 দুই নম্বৰটো নিজে কৰিবা নাম্বাৰ 3 টো কি দিছে tan ইনভার্স 2/11 প্লাস tan ইনভার্স 7/24 ইকুয়াল টু tan ইনভার্স হাফ তেতিয়া আমি এতিয়া সেকেন্ড নাম্বাৰ 3 টো কৰিব ট্ৰাই কৰিম লেফট হ্যান্ড সাইড টো কি দিয়া আছে আমাক লেফট হ্যান্ড সাইড দিছে ইয়াত tan ইনভার্স
2/11 প্লাছ tan ইনভাৰ্ছ 7/24 এতিয়া আমাৰ ফৰ্মুলা কোনটো আহিব ফৰ্মুলা মই জাষ্ট অলপ আগত দেখুৱা tan ইনভাৰ্ছ x প্লাছ tan ইনভাৰ্ছ y এতিয়া কোনটো ফৰ্মুলা হ'ব তাতে ফৰ্মুলা আছে তিনিটা আমাৰ ইয়াত চোৱা x ৰ ভ্যালুটো হ'ল 2/11 আৰু y ৰ ভ্যালুটো হ'ল 7/24 দুটা যেতিয়া আমি ইনটু কৰিম ভ্যালুটো গ্যাৰেণ্টি একতকৈ সৰু হ'ব একতকৈ যেতিয়া সৰু হ'ব তেতিয়া আমি ডাইৰেক্ট ইয়াত লিখিব পাৰিম ফাৰ্ষ্ট ফৰ্মুলাটো tan ইনভাৰ্ছ এই দুটা প্লাছ কৰিম 2/11 plus 7/24 by 1 minus 2/11 into 7/24 এটা tan inverse এতিয়া ইয়াত তোমাৰ চোৱা 11 আৰু 24 আমি ডাইৰেক্ট ইনটু নকৰোঁ আমি এনেকৈ ৰাখিম 11 into 24 এইটো মোৰ হৈ যাব 2 ৰ লগত 24 ইনটু কৰিলে 48 প্লাছ 7 ৰ লগত 11 ইনটু কৰিলে 77 এইটোক মই জাষ্ট ইনটু দি দিওঁ ইনটু দি দিলে তেতিয়া এতিয়া ইয়াত 11 into 24 by 11 into 24 minus 14 equal to tan inverse এতিয়া এইটো cancel এতিয়া ইয়াত আহি যাব 125 এইটো হৈ যাব মোৰ 150 এতিয়া ইয়াত মই লিখিব পাৰিম tan inverse এইটো cancel কৰি দিলে ইয়াত আহি যাব half equal to মোৰ right hand side complete very easy খালি জাস্ট ফৰ্মুলাটো এপ্লাই কৰিব আৰু এনসার আহি যাব সেকেন্ড থার্ড আমার আছে নাম্বার 5 আৰু 7 এইটো হ'ল আমাৰ সিম্পলেস্ট ফৰ্ম এতিয়া এই সিম্পলেস্ট ফৰ্ম কিটা আমি কেনেকৈ কৰিম তে চোৱা ইয়াত নাম্বার 5 আৰু নাম্বার 7 সিম্পলেস্ট ফৰ্ম মানে কি x ৰ এনেকা এটা ভ্যালু আমি ইয়াত পুট কৰিম যেটো ভ্যালু ইয়াত পুট কৰিলে এটা স্মল ফৰ্মলৈ কনভাৰ্ট হৈ যাব সেইটো হ'ব আমাৰ সিম্পলেস্ট ফৰ্ম নাম্বার 11 টো ইয়াৰ ভ্যালুটো ওলাব দিয়া হৈছে নাম্বার 13 ইয়াৰ ভ্যালুটো ওলাব দিয়া হৈছে ঠিক আছে আমাৰ নেক্সট সেশনত আমি এইকেইটা মেথ সলভ কৰিম